আপোনাৰ পৰিচয়টো মোৰ নাম প্ৰভাত দাস কমলপুৰ সমষ্টিৰ গাঁও হাঠিয়ানা আপুনি এইটো বা মাটি বাচনটো কেতিয়াবা বনাই আছে এইটো মই 15 বছৰৰ পৰা বনাই আছোঁ আপুনি ক'ৰবাত শিকিছিল নেকি শিকা মানে মা দেউতাই এনেকৈ বনাইছিল মা দেউতাৰ পৰা এনেকৈ শিকিছোঁ আপুনি মাটিটো ক'ৰ পৰা আনে মাটিটো এই বংলাগড়ৰ পৰা লৈ আহোঁ আমাৰ পৰা 3 মাইল আঁতৰত তাৰ পৰা লৈ আহোঁ গাড়ী দি আনো আনি এনেকৈ ষ্টক কৰোঁ কৰি এনেকৈ হাতেৰে এনেকৈ বনাওঁ বনাই পেলাই আৰু বাচনবিলাক খৰি খেৰেৰে পুৰোঁ পুৰি পেলাই কান্ধেৰে লৈ যাওঁ যাই পেলাই বিক্ৰী কৰোঁ এনেকৈ চলি আছোঁ মোৰ ঘৰখন চলাই আছোঁ আপুনি আপোনালোকে মাটিৰে কি কি তৈয়াৰ কৰে মানে কি কি বনায় মাটিৰে মানে কলহা বনাওঁ টেকালি বনাওঁ এই গেলাছ বনাওঁ এনেকৈ বনাই পেলাই এনেকৈ চলি আছোঁ এতিয়া দেৱালী ছিজন চাকিত দেৱালীত চাকি বনাইছোঁ চাকি বনাওঁ এতিয়া চাকি জ্বলাই দিছোঁ আজি চাকি বনাই আছোঁ হয় এদিনত কিমান চাকি বনাব পাৰে 500 পাৰি একদিনত 500 হয় অঁ চাকিটো আপোনালোকে কিমান মানে দোকানত দিয়ে কিমান দিয়ে বা কিমান অৰ্ডাৰ কৰে মানুহে মানুহেতো 2000-3000 এনেকুৱা দোকানত অৰ্ডাৰ দিয়ে আজিতো আমি 3000 চাকি পূৰা দিছোঁ কালি লৈ যাব এখন দোকানতে দিব লাগিব উত্তৰ গুৱাহাটীত বা মানুহে চাকি বিচাৰিলে আপোনাৰ ঘৰত বিচাৰিলে আৰু আমাৰ ঘৰৰ পৰা ফিৰি যাব নালাগে আমাৰ এটা ষ্টক আছে এবাৰ লৈ যাব পাৰে মৃৎশিল্প হৈছে অসমৰ এবিধ উল্লেখযোগ্য লোককলা এই শিল্পৰ লগত কেইবাটাও পৰিয়ালৰ জীৱন জীৱিকা নিৰ্ভৰ হৈ আছে কামৰূপ জিলাৰ কমলপুৰ সমষ্টিৰ অন্তৰ্গত হাঠিয়ানা নামৰ এখন গাঁৱৰ এটি পৰিয়ালৰ ওচৰ চাপিলোঁ তেওঁলোকে কলহ টেকেলি মলা চাকি আদি বনাবলৈ বহু দূৰৈৰ পৰাই মাটি আনি এনেদৰে মাটি গুড়ি কৰিলে তেওঁলোকৰ ককাকৰ দিনৰ পৰাই এই বৃত্তি চলাই আছে এই মাটি বহু কষ্টেৰে গুড়ি কৰি লৈ পানীৰ সৈতে এনেদৰে কিছু কোমল কৰে এই শিল্পত পৰিয়ালৰ আটাইয়ে জড়িত হৈ পৰে এনেদৰে এটি সৰু যন্ত্ৰৰ সহায়ত সেই কোমল মাটিৰে চাকি তৈয়াৰ কৰা হয় এদিনত হেনো অতি কমেও 500 চাকি তৈয়াৰ কৰিব পাৰে পিছতহে হাজাৰ হাজাৰ চাকি বজাৰলৈ উলিয়াই দিয়া হয় বজাৰত এই চাকিৰ বেছ চাহিদা আছে সকলোবোৰ মাংগলিক কৰ্মত ইয়াক ব্যৱহাৰ কৰা হয় এনেদৰে আকৌ মাটিৰ টেকেলি মলা কলহ সাজি খেৰৰ জুইত এনেদৰে পৰা হয় কিছু সময়ৰ পিছত সেইবোৰ যেতিয়া ৰঙচুৱা হৈ পৰিব তেতিয়া উলিয়াই বজাৰলৈ পঠিয়াই দিয়া হয়
এনেদৰেই কেইবাটাও পৰিয়ালে এই শিল্পৰ দ্বাৰা নিজৰ পৰিয়াল চলাই আছে। এই নিজৰ কষ্টৰে জীৱনৰথ চলাই নিয়া মেহনতি বনোৱাৰ শ্ৰমৰ সঁচাকৈ শলাগ লৈছোঁ।